নাঙঠ হৈ থকা ছোৱালীজনীয়ে আজি কাপোৰ পিন্ধিবলৈ শিকিলে। মন মাৰি চুকত বহি থকা ছোৱালীজনীয়ে আজি হাঁহিবলৈ শিকিলে। চাফা কৰি দিয়াৰ পাছত কাপোৰ খুলি লোৱা মানুহক একদম দম দিবলৈ শিকিলে। কাবেৰী সলনি হ'ল। সঁচাই তাই হাঁহি দেখি আজি মোৰ চকুত চকুপানী নিগৰিছে। একমাত্ৰ এই হাঁহিটোৰ কাৰণে মই ইমান দিনৰ পৰা চেষ্টা কৰি আছিলোঁ তাইক ভাল কৰি তুলিবলৈ, আৰু আজি ফাইনেলি মই একদম সফল হৈ উঠিলোঁ। তাইক মই মুখত হাঁহি বিৰিঙাব পাৰিলোঁ। তাই একদম মন খুলি মোক সকলো কথা ক'ব পৰা হ'ল। তাইৰ লগত যদি এতিয়া কিবা এটা বেয়া কাম হয় বেয়া হয় তাই মাত মাতিবলৈ শিকিলে। সঁচাকৈ কৈছোঁ বহুত বেছি ভাল লাগে। তাই মোক প্ৰতিটো কথা শ্বেয়াৰ কৰে, কোনে তাইৰ লগত কি কৰে, কোন তাইৰ ওচৰলৈ কেনেকৈ আহে, কোনে বেয়া চিন্তা কৰে, সকলোবিলাক কথা কৈ কৈ আমি দুইজনী এনেকৈ হাঁহি আছোঁ। আৰু তাই নিজে গা ধুব নোৱাৰা কাৰণে তাই তাই পানী তুলিব নোৱাৰে। হে গা ধুবে, গৰম লাগিছে আৰু তাই গা ধুবৰ কাৰণে আহিছে, দেখিছেনে? আৰু যিহেতু ফাইনেলি পানীবোৰ অলপ অলপ চফা হৈছেগৈ, মানে গোন্ধটো নাইকিয়া হৈছেগৈ। আপোনালোকক এটা গেমৰ বিষয়ে ক'ম, আৰু গেমটো হৈছে 1X। আৰু ভিডিঅ'টো একদম আপোনালোকে স্কিপ কৰিব পাৰে, নাইবা এডোখৰ কাট কৰি পেলাই আপোনালোকে চাব পাৰে দেই। আপোনালোকক আৰু একদম অনুৰোধ কৰিছোঁ, এইটো একদম নিজৰ ৰিস্কত খেলা গেম হয়। আৰু যিহেতু মই বেছিকৈ গেম খেলি ভাল পাওঁ, সেইটো কাৰণে আপোনালোকৰ আগত কৈছোঁ। আৰু মই যিটো গেম খেলি ভাল পাওঁ সেইটো হৈছে 1X। আৰু 1X আপোনালোকে ভাল, 1X মানে আপোনালোকে ভাল ৰিৱাৰ্ডো পাব, লগতে আপোনালোকে 24x7 কাষ্টমাৰ ছাপৰ্টো পাব পাৰে। আৰু তাৰ যোগেদি আপোনালোকে নিজৰ প্ৰব্লেমবিলাকো ছল্ভ কৰিব পাৰে দেই। মই 1X এইটো কাৰণে ভাল পাওঁ কাৰণ ইয়াৰ ছিম্প্লিচিটি আৰু চান্স অফ উইনিং বহুত বেছি হয়। 1X-ত মোৰ ভাল লগা গেম হৈছে ক্ৰেছ, য'ত মই 1 মিনিটত মানে 1 মিনিটত 10 গুণ বেছি জিকিব পাৰোঁ যে সেইটো কাৰণে দেই। 1X-ত আপোনালোকে বহুত গেম খেলিব পাৰিব য'ত বহুত বেছি বানাৰ ছিষ্টেম আছে। আপোনালোকে যদি মোৰ প্ৰমোকত দেখিছেনে, এইটো যিটো স্ক্ৰীণত আহি আছে সেইটো হৈছে মোৰ প্ৰমোকত হয়। মোৰ প্ৰমোকতটো ইউজ কৰিলে তেতিয়া আপোনালোকে 1 লাখ মানে ইনৰ লগতে আপোনালোকে 150 সুবিধাজনকভাৱে আৰু দ্ৰুত গতিত গেম খেলি জিকিব পাৰে দেই ৰাইজ। আৰু একদম নিজৰ ৰিস্কত হয়, নিজৰ ৰিস্ক লৈহে আপোনালোকে খেলিব। আৰু যিহেতু মই ভাল পাওঁ সেইকাৰণে আপোনালোকৰ আগত কৈছো, ঠিক আছে? এয়া দেখিছেনে পানী চফা হৈছেগৈ আৰু দেই। এয়া জাষ্ট মানে কাপোৰ চাপোৰ ধুব পৰা হৈ গৈছে, গা চা ধুব পৰা হৈছে। আৰু এতিয়া লাহেকৈ এতিয়া কাবেৰীক ধুনীয়াকৈ চুলি কাটো, চুলি কাটি মেলি ই তাৰপৰা গা ধুব। কাবেৰী চাওঁ এদিকে, ভাল সকলোকে সোধ, ভাল নে সোধ? জোচে ক, ভাল নে সোধ? অঁ আপোনালোক ভালে আছেনে ক? অঁ ভাত খালে নাই সোধ? অঁ মোক লগ কৰিবলৈ আহিব দেই ক। হে হে লগ কৰে আবে হ, অঁ এনে কবি দেই চবকে। আৰু আৰু কি কবি, মই ভাল পাইছোঁ কৈ দে। এতিয়া গা ধুম বুলি ক, গা ধুবি না? এই চুলি টকলা কৰি দিম নেকি? হে টকলা কৰি দিম। আৰু এতিয়া প্ৰথমে মই চুলিখিনি ধুনীয়াকৈ কাটি লৈছোঁ, ধুনীয়াকৈ একদম কাটি লৈছোঁ। আৰু চুলিত মানে ফণী নুসুমাই, ইমানেই বেছি ডাঠ হৈ আছে, লেতেৰা ওখলে ভৰ্তি হৈ আছে। আৰু মোৰ লগত যিসকল থাকে, মোৰ ঘৰলৈ যিসকল আলহী আহে, তেখেতসকলে কাবেৰীক হয়তো দেখিছে, কাবেৰীৰ ওচৰলৈ তেখেতক যাবই নোৱাৰে। আৰু মই কিমানখিনি সহ্য কৰি পেলাই তাইৰ ওচৰত গৈ চুলি কাটোঁ, তাইক গা ধুৱাই দিওঁ, কিমান গোন্ধ সহ্য কৰি, নাই মুখত এখন মাস্ক মাৰোঁ, নাই হাতত এযোৰ গ্ল'ভছ পিন্ধোঁ, একোৱে নিপিন্ধোঁ, যেনেকুৱা মানুহ সেনেকৈ মই তাইক চাফ চিকুণ কৰি দিবলৈ চেষ্টা কৰোঁ। হয়তো ইয়াত বহুত লোকে এতিয়া ক'ব এইক দেখাই দেখাই ভিউজ লাভ কৰিছে, আৰু আগৰ পৰাই একেটা ডাইলগ শুনি আহিছোঁ। মোৰ মতে মোৰ এতিয়া সেইবোৰ একো ডাল ফৰকে নপৰে, কাৰণ মই এতিয়া কাৰো কথা শুনাই নাই, মানে আজিলৈকে যদি বেলেগৰ কথাত যদি শুনা হ'লে মই কাবেৰী কিমান দিনে আৰু এৰি দিলোঁহেঁতেন। কিন্তু বছৰ বছৰ দিন হৈ গ'ল, একদম চাফ চিকুণৰ পৰা আদি কৰি ধোৱা পখলা খেৰ মাৰি মাৰি ধুব লগা হৈছে, আনকি জাল মাৰিলেও নোযোৱা হয়, উখল চামনি পাতি গৈছে মানে এনেকুৱাই। আৰু মোৰ নিজৰ শ্বেম্পু হয় সেইটো, মোৰ নিজৰ যিটো মই ইউজ কৰোঁ সেইটোৱে তাইৰ গাত লগাইছোঁ, তাইৰ কাৰণে এক্সট্ৰা অনা নাই, বেলেগে হোৱাহেঁতেন এক্সট্ৰাকৈ ৰাখিলেহেঁতেন। কিন্তু মোৰ সেইবোৰ ভেদভাৱ একোৱেই নাই, মই একদম নৰ্মেলকৈ যেনেকৈ থাকোঁ তাইৰ লগতো ঠিক তেনেকৈ থাকোঁ। আৰু তাইৰ লগত আজি মই বহুতখিনি কথা পাতিলোঁ, আৰু কথা পাতি মোৰ এনেকুৱা লাগিলে যে কাবেৰী একদম মানে তাইৰ প্ৰতিটো কথাৰে মনত থাকে,
তাই হব পাৰে এনেকৈ লেতেৰা পেতেৰাকৈ থাকিব পাৰে। তাই লেতেৰা পেতেৰাকৈ থকা কাৰণে তাই তাই ঘৰত কোনো পানী যদি তাইক কোনোবাই উঠাই দিয়ে নহয় তাই গা ধুব, কিন্তু তাইক পানীখিনিও উঠাই নিদিয়ে কোনো সেনেকুৱা ধৰণৰ। বাকী সিমানেই, ধুনীয়াকৈ তাইক চাফ চিকুণ কৰি দিলোঁ। আজি ভিডিঅ'টো বেছি দীঘল নহয়, এটা সৰু ভিডিঅ' কৈ আছে যে তাই মোক মাকৰ নিচিনা ভাবে বোলে, সেইটো কাৰণে মোৰ ওচৰলৈকে আহে গা পা ধুবলৈ। তাই যে নিজে গা ধুব আহিছে মই তাকে আচৰিত খাইছোঁ। মোক গৰম লাগিছে, গা ধুৱাই দে বুলি কৈছে। গা পা ধুই মেলি আজৰি দেখিছেনে ধুনীয়াকৈ মোৰ ভাগৰ একদম, মোৰ ভাগৰ চোলা এটা পিন্ধাই দিলোঁ। কাপোৰ অনা নাই এতিয়া, এই কাপোৰ যিমান দিওঁ ঘৰত কাপোৰবোৰ নিনি বেলেগক দি দিয়ে জানে, কোনোবাই কাঢ়ি কাঢ়ি লৈ পিনি থৈ দিয়ে, হয়নে কাপুৰি কাপিবোৰ কাপোৰবোৰ লৈ থৈ দিয়ে ন। ধুনীয়াকৈ চুলি তুলি কাটি দিলোঁ, চফা লাগিছে নাই, হাঁহিছে, ভাল লাগে হ, হে অঁ চাং ই কচোন ই ক ওকে ইমান হারামি পোয়ালি দেখিছে এটো সব এটো আপনাদের দিম তো ধরে বলে পাই দিন আর কাবে ধুনিয়া কই এটা ধুনিয়া কে খুয়াই মেলি পঠিয়াও এটা তাই কি কি খায় কি কি খাবি কাবে বিস্কুট চাপনি রান্ধা উঠ রান্ধা গাত লাগলে দিম আকৌ কান্দি হলে পাবি। এতিয়া কাবিক ধুনীয়াকে খুৱাই মেলি ল, দেখিছে নাই আমাৰ ল'ৰা বেলেগ গুণ্ডা হৈছে আকৌ।